ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী সন্ন্যাসী হ'ল নেকি? আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পিছত খেলুৱৈজনে এতিয়া সন্ন্যাসী ৰূপে আত্মপ্ৰকাশ কৰিছে নেকি? শেহতীয়াভাৱে সামাজিক মাধ্যমত তুমুল আলোড়নৰ সৃষ্টি কৰিছে ধোনীৰ এই বিশেষ সন্ন্যাসীৰ বেশভূষাই। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ ষ্টাৰ স্পৰ্টছৰ কমেণ্টেটৰসকলে ধোনীৰ এই বিশেষ ফটোখন টুইটাৰত পোষ্ট কৰাৰ লগে লগেই সৰ্বত্ৰে পুনৰ ভাইৰেল হৈছে MSD। একাংশই খেলুৱৈজনৰ এই ৰূপ 9 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব লগা IPL 2021ৰ এডভাৰটাইজিং বুলি ক'বলৈ খুজিছে। খেলুৱৈজনৰ এই নতুন ৰূপক ফটোখনৰ দ্বাৰা তেওঁৰ অনুৰাগীসকলে খেলুৱৈ সুলভ মানসিকতা আৰু শান্ত সমাদৃত ৰূপটোহে প্ৰকাশ কৰিছে। উল্লেখ্য যে আগন্তুক IPLত চেন্নাই ছুপাৰ কিংছক নেতৃত্ব প্ৰদান কৰিব মহেন্দ্ৰ সিং ধোনীয়ে আৰু ইতিমধ্যে তেওঁ মাৰ্চৰ আৰম্ভণিৰে পৰাই চেন্নাইত অনুশীলনত ব্যস্ত হৈ পৰিছে। কিন্তু লক্ষণীয় বিষয় হ'ল এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে ধোনীৰ এই সন্ন্যাসী ৰূপৰ বাবে। নিউজ ডেস্ক ৰিপৰ্ট, জিঅ' নিউজ।